মাননীয় মুখ্যমন্ত্রী ডাঙরিয়াক মাজুলীর সন্মানীয় বিধায়ক ডাঙরিয়ায় যোৱা 4 সেপ্টেম্বৰৰ পৰা মাজুলী জৰহাট সংযোগী দলংখনৰ নিৰ্মাণ কাৰ্য স্থগিত ৰখাৰ সম্পৰ্কত অৱগত কৰিছে আৰু প্ৰতিগৰাকী মাজুলীৰ ৰাইজে দলংখন নিৰ্মাণৰ কাম স্থগিত হোৱাৰ কাৰণে শংকা প্ৰকাশ কৰিছে আৰু আমিও এগৰাকী মাজুলিয়াল হিচাপে এই শংকাৰ লগত আমি জড়িত হৈছোঁ আৰু সেই কাৰণে যোৱাকালি আমি জিলা উপায়ুক্তৰ জৰিয়তে নিৰ্মাণকাৰী সংস্থাটোলৈকে এখন পত্ৰ প্ৰেৰণ কৰিছোঁ যে ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কেন্দ্ৰীয় পথ পৰিবহণ বিভাগৰ মাননীয় মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়া অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা মাজুলী সমষ্টিৰ প্ৰাক্তন বিধায়ক সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এখেতসকলৰ মাজুলীৰ প্ৰতি মৰম মাজুলীৰ প্ৰতি ভালপোৱা মাজুলীৰ জনতাৰ প্ৰতি দায়বদ্ধতাৰ ফলস্বৰূপে মাজুলী যোৰহাট সংযোগী দলংখন মাজুলী ৰাইজক উপহাৰ দিছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে আহি নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছে গতিকে এই দলংখন চৰকাৰখনে ইমান আন্তৰিকতাৰে দিয়াৰ পিছত নিৰ্মাণ কাৰ্যৰ লগত জড়িত যিটো সংস্থা যিটো ঠিকাদাৰী গোষ্ঠী তেওঁলোকৰ নিজৰ মাজত কিবা খাম খেয়ালি আমি শুনা পাইছোঁ খাম খেয়ালিৰ বাবে দলঙৰ নিৰ্মাণ কাৰ্য স্থগিত ৰাখিছে এই কথাটো আমি কেতিয়াও সহ্য নকৰোঁ নিৰ্মাণকাৰী সংস্থাক আমি সকীয়াই দিছোঁ যে মাজুলী যোৰহাট সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য ত্বৰান্বিত হ'ব লাগিব আৰু তেখেতসকলৰ যিহেতু বিভাগৰ পৰা নিৰ্দিষ্ট বিধি ব্যৱস্থাৰ জৰিয়তে কামৰ আবণ্টন পাইছে এই কাম তেওঁলোকে কৰিব লাগিব যোৱা 4 তাৰিখৰ পৰা কাম বন্ধ হৈ আছে আমি জিলা প্ৰশাসনক কৈছোঁ তাৎক্ষণিকভাৱে 3টা দিনৰ ভিতৰত তেখেতসকলৰ লগত কথা বতৰা পাতি এই নিৰ্মাণ কাৰ্য আৰম্ভ কৰিব লাগে অন্যথা কিন্তু এই প্ৰতিষ্ঠানৰ বিৰুদ্ধে আমি মাজুলিয়াল হিচাপে প্ৰতিগৰাকী মাজুলিয়ালে প্ৰতিবাদ সাব্যস্ত কৰিব যোৱা এটা পষেক ধৰি বন্ধ হৈ আছে দলঙৰ কাম আৰু এই ক্ষেত্ৰত মাজুলীবাসীয়ে উদ্বিগ্নতা প্ৰকাশ কৰিছে বিভিন্নজনে উদ্বিগ্নতা প্ৰকাশ কৰিছে যে সময়মতে সম্পূৰ্ণ হৈ নুঠিব নেকি আশাৰ সেতুখন আৰু বৰ্তমান সময়ত মাজুলীৰ স্থানীয় বিধায়কগৰাকী মোৰ লগত উপস্থিত আছে মই জানিবলৈ চেষ্টা কৰিম মাজুলী যোৰহাট সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য বৰ্তমান সময়ত স্থগিত হৈ আছে আৰু এই ক্ষেত্ৰক লৈ এই ক্ষেত্ৰত কেনেধৰণে আপুনি জনাইছে বৰ্ড বা কেতিয়াৰ পৰা এই কাম পুনৰ আৰম্ভ হ'ব এই সমগ্ৰ বিষয়টো আপোনাৰ পৰা দলং বন্ধ হৈ থকাটো ময়ো বিহুটো গম পাইছোঁ আমাৰ তাৰপৰা এবাৰ উঠাই লৈ গৈছে বুলি এই সন্দৰ্ভত মই অলৰেডি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো জনোৱা হৈছে আৰু ভাৰত চৰকাৰৰ ডিপাৰ্টমেণ্ট মন্ত্ৰী বিভাগীয় মন্ত্ৰী আমাৰ নীতিন গাডকাৰী ডাঙৰীয়াকো জনোৱা হৈছে আৰু ডিপাৰ্টমেণ্টৰ সকলো যাক যাক জনাব লাগে জনাইছোঁ আৰু বা মই বিশেষত্ব গম পোৱা মতে ভাৰত চৰকাৰে এই সম্পৰ্কে আলোচনা চলি আছে এইকেইদিনৰ ভিতৰত কিবা এটা ডিচিশ্যন হ'ব বুলি মই আশা কৰি আচলতে কামটো কিয় বন্ধ হৈ আছে বা ইয়াৰ কোম্পানীৰ লগত যি কোম্পানীয়ে ছাব কণ্টেক্ট কৰি আছে বদ্ৰী ৰায় তেওঁলোকৰ লগত আপুনি এই কথাখিনি আলোচনা কৰিছিলে মানে যিটো ইহঁতে যিটো ছাব কণ্ট্ৰেক্টৰ ইও মোৰ ওচৰতো অহা নাই আৰু যিটো কোম্পানী লৈছিলে ইহঁতক অলৰেডি মই চিঠি দিবলৈ দিছোঁ সোনকালে আহিবৰ কাৰণে মই তেখেতসকলে যেতিয়া আহি পাব তেতিয়া কি ক্লেছ লাগিছে তেতিয়াই মই গম পাম বৰ্তমান সময়ত এই যি ছাব কণ্টেক্ট কৰি আছিলে তেওঁলোকক সলনি কৰাৰ কিবা আলোচনা চলি আছে এনেকুৱা এটা চলি আছে তেখেতক আলোচনা আঁতৰাবৰ কাৰণে এনেকুৱা এটা এই নিজে যাব বিচাৰিছে বুলি বিহুটো মই শুনিছোৱেই মই বিতং তথ্যটো পোৱা নাই তেওঁলোকে আচলতে কাম কৰিবলৈ ইচ্ছা প্ৰকাশ কৰা নাই মাজুলী তেনেকৈ শুনিছোঁ আৰু মই এইটো শুনাই এতিয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইটো সম্পৰ্কে জ্ঞাত আৰু তেখেতৰ ওপৰত মোৰ বিশ্বাস আছে তেখেতৰ নেতৃত্বত এই যোৰহাট মাজুলী দলংখন হ'ব সম্পূৰ্ণ হ'বগৈ মই এইটো আশাবাদী 2026 চনত মুখ্যমন্ত্ৰীগৰাকীয়ে যেনেদৰে কৈছিলে যে সম্পূৰ্ণ হৈ উঠিব আশা কৰিব পাৰি নে 2026 চনৰ ভিতৰতে দলংখনৰ কাম সম্পূৰ্ণ হ'ব 2026 চনৰ নহ'লেও কিছু আগপিছ হ'ব পাৰে ওচৰ আছে সম্পূৰ্ণ হ'ব বুলি মই আশাবাদী নিশ্চিতভাৱে আচলতে সকলো মাজুলীবাসীয়ে আশা কৰে যে অতি আশাৰ এই সেতুখন সম্পূৰ্ণ হৈ উঠক আৰু এই কাম যি বৰ্তমান সময়ত স্থগিত হৈ আছে সোনকালে যাতে পুনৰ এই কাম আৰম্ভ হয় তাৰ বাবে সকলো মাজুলীবাসীয়ে আশা কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ